নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাজ্যবাসীৰ কাৰণে খন দিয়াৰ কেবাটাও বিগ ব্ৰেকিং নিউজ। আজি ডিসেম্বৰৰ 9 তাৰিখ আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। সাৱধান, আহি আছে খাগৰীয় গুৰ্ণি মেণ্ডুচ। প্ৰতি ঘণ্টাত 70 কিলোমিটাৰ বেগেৰে আহি আছে খাগৰীয় গুৰ্ণি মেণ্ডুচ। চিত্ৰাঙৰ পিছত এইবাৰ খাগৰীয় গুৰ্ণি মেণ্ডুচে ল'ব ভয়ংকৰ ৰূপ। তিনি ৰাজ্যত ইতিমধ্যে হাই এলাৰ্ট জাৰি কৰিছে প্ৰশাসনে। ইফালে 12 ডিচেম্বৰ পৰ্যন্ত প্ৰবল বৃষ্টিপাতৰ আশংকা কৰা হৈছে। অতি শক্তিশালী ৰূপত আহিবলগীয়া মেণ্ডুচ ঘূৰ্ণি বতাহৰ বাবে ইতিমধ্যে 5000 ৰিলিফ কেম্পৰ তৈয়াৰ কৰা হৈছে, যাৰ বাবে সাধাৰণ জনতাক সতৰ্ক কৰি দিছে প্ৰশাসনৰ ফালৰ পৰা। লগতে জনসাধাৰণৰ সুৰক্ষাৰ বাবে প্ৰশাসনে প্ৰস্তুত কৰি উলিয়াইছে 5000 ৰিলিফ কেম্প। তামিলনাডুত সৰ্বাধিক প্ৰভাৱ পৰিব এই ঘূৰ্ণি বতাহ মেণ্ডুচ। বঙ্গোপসাগৰত সৃষ্টি হোৱা নিম্ন চাপৰ বাবে এই মেণ্ডুচ ঘূৰ্ণি বতাহ প্ৰবল শক্তিৰে আহিব। এই ধুমুহাৰ প্ৰভাৱ উত্তৰ তামিলনাডু, পুডুচেৰী আৰু ইয়াৰ কাষৰীয়া দক্ষিণ অন্ধ্ৰপ্ৰদেশৰ উপকূলত হ'ব। পৰৱৰ্তী 48 ঘণ্টাত ই গুৰুতৰ ৰূপ ধাৰণ কৰিব। তামিলনাডুৰ উত্তৰ উপকূলীয় জিলাসমূহত পৰৱৰ্তী 3 দিনৰ বাবে অতি ধাৰাসাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে। ৰাজ্য চৰকাৰে যিকোনো জৰুৰীকালীন পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ ইতিমধ্যে সম্পূৰ্ণ প্ৰস্তুতি চলাইছে। একে সময়তে ধুমুহাৰ বিপদৰ প্ৰতি লক্ষ্য ৰাখি সাৱধানতা অৱলম্বন কৰা হৈছে। ৰাজ্যখনৰ সকলো জিলা সংগ্ৰাহকক ষ্টেণ্ড বাই থাকিবলৈ নিৰ্দেশ দিয়া হৈছে আৰু 6খন জিলাত ৰাষ্ট্ৰীয় দুৰ্যোগ সঁহাৰি বাহিনীৰ দল মোতায়েন কৰা হৈছে। ৰাজ্য চৰকাৰে ঘূৰ্ণি বতাহ প্ৰবল জিলাসমূহত 5000তকৈ অধিক সাহায্য শিবিৰ মুকলি কৰিছে। নিম্ন অঞ্চলৰ পৰা স্থানান্তৰিত হোৱা লোকসকলক বসবাসৰ বাবে স্থান প্ৰদান কৰিছে। শিবিৰত বাস কৰা লোকসকলক খাদ্য, খোৱাপানী আৰু স্বাস্থ্যকে ধৰি সকলো সুবিধা প্ৰদান কৰা হৈছে। আজিৰ সন্ধিয়াৰ পৰৱৰ্তী আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে, এইবাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা ডাঙৰ মন্তব্য কৰিছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয়, মাদ্ৰাছাত পঢ়ি জোনাব আৰু ইমাম হ'ব নালাগে। মাদ্ৰাছাৰ পৰিৱৰ্তে স্কুলত নাম লগাই ডক্টৰ ইঞ্জিনিয়াৰ হওক। আজমলে যদি পঢ়া শোৱাৰ খৰচ দিয়ে তেন্তে 20-25টা সন্তান জন্ম দিয়ক। মাদ্ৰাছাত পঢ়ি ইমাম আৰু জোনাব হোৱাটো আমি বিচৰা নাই, এনেধৰণৰ মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আজমলৰ দৰে ব্যক্তিয়ে লেকচাৰ মাৰি লাভ নাই, এনেধৰণৰ এটা ব্যতিক্ৰমী মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাই। আজিৰ সন্ধিয়াৰ আন এটা ডাঙৰ খবৰ হৈছে, এইবাৰ আজমলৰ চুম্বনেই কাল হ'ল কংগ্ৰেছ নেতাৰ। দলৰ পৰা 6 বছৰৰ বাবে বহিষ্কাৰ কৰা হৈছে শ্বাহজাহান আলীক। দলৰ পৰা 6 বছৰৰ বাবে বহিষ্কাৰ হ'ল পুৰণি কংগ্ৰেছ নেতা শ্বাহজাহান আলী। 2 নাৱত ধুই পৰি দিয়া কংগ্ৰেছী নেতা তথা বকুৰ খুণ্টলী টোপামাৰী জিলা পৰিষদৰ সদস্য শ্বাহজাহান আলীক ইতিমধ্যে বহিষ্কাৰ কৰা হৈছে দলৰ পৰা। অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ ফালৰ পৰা জিলা পৰিষদৰ সদস্য শ্বাহজাহান আলীক 6 বছৰৰ বাবে বহিষ্কাৰৰ জাননী প্ৰেৰণ কৰা হৈছে। উল্লেখযোগ্য যে 7 ডিচেম্বৰত EIDU প্ৰধান বদৰুদ্দিন আজমলে খুণ্টলীস্থিত শ্বাহজাহান আলীৰ ঘৰত উপস্থিত হৈ চাহ জলপান কৰিছিল আৰু শ্বাহজাহান আলীক ৰাজহুৱাভাৱে চুম্বন কৰিছিল। তাৰ পিছতেই জোকাৰণিৰ সৃষ্টি হৈছিল সমগ্ৰ কংগ্ৰেছ মহলত। ইয়াৰ পিছতেই অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে জিলা পৰিষদৰ সদস্য শ্বাহজাহান আলীক দলৰ প্ৰাথমিক সদস্যৰ পৰা 6 বছৰৰ বাবে বহিষ্কাৰ কৰিছে। এই ঘটনাৰ পিছতেই বকু কংগ্ৰেছ মহলত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আজিৰ সন্ধিয়াৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ হৈছে, দুদিনীয়া ভ্ৰমণসূচীৰে অসমলৈ আহিব ৰাষ্ট্ৰীয় স্বয়ংসেৱক
সংগৰ সংগচালক ডক্টৰ মোহন ভাগৱত চন্দ্ৰপুৰস্থিত বিদ্যাভাৰতী বহুমুখী শৈক্ষিক প্ৰকল্পত 9 ডিচেম্বৰৰ পৰা 11 ডিচেম্বৰলৈ অনুষ্ঠিত হ'ব লগা প্ৰেৰণা শিবিৰত অংশ লোৱাৰ উদ্দেশ্যৰে অসমলৈ আহিব লগা মোহন ভাগৱতে এই কাৰ্যসূচীৰ পাছতে ভ্ৰমণ কৰিব উত্তৰ পূব। এই সন্দৰ্ভত ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ উত্তৰ অসম প্ৰান্তৰ প্ৰচাৰ প্ৰমুখ কিশোৰ শিৱমে জানিবলৈ দিয়া মতে ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ আগন্তুক শতবৰ্ষ জয়ন্তীৰ প্ৰতি লক্ষ্য ৰাখি সংঘ কাৰ্য বিস্তাৰ আৰু কাৰ্যকৰ্তাৰ বিকাশৰ বাবে এই শিবিৰৰ আয়োজন কৰা হৈছে। সংঘৰ উত্তৰ অসম প্ৰান্তৰ হাজংবৰী চন্দ্ৰপুৰস্থিত বিদ্যাভাৰতী বহুমুখী শৈক্ষিক প্ৰকল্পত অনুষ্ঠিত হ'ব লগা শিবিৰত শতাব্দী বৰ্ষৰ বাবে সংঘৰ কাৰ্যবৃদ্ধি আৰু বিভিন্ন গতিবিধিৰ বিষয়ে চিন্তা চৰ্চা কৰাৰ লগতে শাৰীৰিক অনুশীলন হ'ব। আজিৰে পৰা অনুষ্ঠিত হ'ব লগা প্ৰেৰণা শিবিৰৰ অন্তিম দিনা অৰ্থাৎ 11 ডিচেম্বৰত সংঘচালক মোহন ভাগৱতে উত্তৰ অসম প্ৰান্তৰ স্বয়ংসেৱকৰ লগত দুখনকৈ বৈঠকত মিলিত হৈ সমাৰোহ কাৰ্যক্ৰমত বৌদ্ধিক প্ৰদান কৰিব। আজিৰ সন্ধিয়াৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ হৈছে এইবাৰ বিবাহস্থলীত ভয়ংকৰ চিলিণ্ডাৰ বিস্ফোৰণ হৈছে। এখন বিবাহস্থলীত চিলিণ্ডাৰ বিস্ফোৰণ হৈ অগ্নিদগ্ধ হৈ পৰিছে দৰা আৰু কইনা। মহিলা আৰু শিশুসহ 4 জন নিহত হৈছে। গুৰুতৰভাৱে আহত হৈছে 60 জনকৈ লোক। গুৰুতৰভাৱে অগ্নিদগ্ধ হৈছে কেইবাজনো লোক। বৰযাত্ৰীৰ দল ওলোৱাৰ পূৰ্বেই সংঘটিত হৈছে সেই বিস্ফোৰণটো। ৰাজস্থানৰ যোধপুৰৰ ভুংৰা গাঁৱত সংঘটিত হৈছে এই কৰুণ ঘটনা। আজি সন্ধিয়াৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ হৈছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰেগিং কাণ্ডৰ আন 3 জন ছাত্ৰক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। ডিব্ৰুগড় আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 3 ছাত্ৰক। কমলেশ্বৰ চুতীয়া, পৱন গগৈ আৰু কমল কৃষ্ণ কাকতিক এই 3 জনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। কমল কৃষ্ণ কাকতিক বিশ্ববিদ্যালয়ৰ পৰা বহিষ্কাৰো কৰা হৈছে। লগতে 3 বছৰলৈ ভাৰতবৰ্ষৰ আন শিক্ষানুষ্ঠানত অধ্যয়নত নিষেধাজ্ঞাও জাৰি কৰা হৈছে। নিষেধাজ্ঞা জাৰি কৰিছে বিশ্ববিদ্যালয়ৰ এণ্টি ৰেগিং স্কোৱাডে। ইফালে আন এটা অভিযুক্ত গালব ডেকাই ইতিমধ্যে জামিন লাভ কৰিছে। আজিৰ সন্ধিয়াৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ হৈছে 4 যুৱতীৰ দলবদ্ধ দৰ্শনৰ বলি এজন যুৱক, কিন্তু 15 দিন উকলি যোৱাৰ পিছতো ৰুজু হোৱা নাই গোচৰ, যাৰ বাবে দেশত পুনৰ উত্থাপন হৈছে ক্ষমতাৰ অধিকাৰৰ কথা। পাছে এইবাৰ পুৰুষৰ অধিকাৰৰ কথা উত্থাপন হৈছে। পূৰ্বতে নাৰী সমাজে নিজৰ ক্ষমতাৰ অধিকাৰৰ বাবে প্ৰতিবাদ কৰি আহিছিল। আজিৰ দিনটোৰ বহু ঠাইত এই ক্ষমতাৰ অধিকাৰৰ কথা উত্থাপন হৈ আহিছে, কিন্তু এই ক্ষেত্ৰত পুৰুষ যেন সদায় পিছত। 22 নৱেম্বৰ তাৰিখে দেশত সংঘটিত হয় এক পুৰুষ দলবদ্ধ দৰ্শনৰ ঘটনা। এগৰাকী পুৰুষৰ 4 যুৱতীয়ে অপহৰণ কৰি দৰ্শন কৰাৰ ঘটনা পোহৰলৈ আহিছিল। পাছে আজি পৰ্যন্ত এই ঘটনাৰ কোনো গোচৰেই ৰুজু নহয় থানাত। তথ্য অনুসৰি লেডাৰ কাৰখানাত কাম কৰা যুৱকজনে আবেলি নিজৰ কৰ্মস্থলীৰ পৰা ঘৰলৈ গৈ থকা অৱস্থাতে এই ঘটনা সংঘটিত হয়। সেই সময়তে এখন গাড়ী ৰাস্তাত ৰৈ গাড়ীত থকা 4 জনী ছোৱালীয়ে তেওঁ কোনো ঠিকনা বিচাৰিছিল। যুৱকজনে ঠিকনাটো কৈ থকাৰ মাজতে যুৱতীয়ে যুৱকৰ মুখত কিবা স্প্ৰে মাৰি কৰি বাহনত উঠাই নি সুৰাপান কৰোৱাই দৰ্শন কৰে। অভিযোগ উত্থাপন হোৱা অনুসৰি যুৱতী কেইগৰাকীৰ বয়স 20ৰ পৰা 30 বছৰৰ ভিতৰত। আৰক্ষীয়ে ঘটনা সম্পৰ্কে জনাৰ পাছতো বৰ্তমানলৈ কোনো পদক্ষেপ লোৱা নাই। এই সন্দৰ্ভত আৰক্ষীক কোনো অভিযোগো দিয়া নাই।